হেল্ল' এভ্ৰি ৱান আজি এটা কেকৰ ৰেচিপি শ্বেয়াৰ কৰিছোঁ এই কেকটো বিৰাটেই হেল্ডি কেক গতিকে ল'ৰা ছোৱালী টিফিন বা ইভিনিং স্নেক্সতো দিব পাৰি এই কেকটো হৈছে হোল হুইট বা আটাৰ কেক আৰু কেকটো মই উইডাউট ছুগাৰ বনাইছোঁ খুব স্পাঞ্জি আৰু ছফ্ট হৈছে প্ৰথমতে মই গেছটো অন কৰি এয়া ডেৰ কাপ গাখীৰ খুব ভালদৰে বইল হ'ব দিছোঁ এইখিনি গৰুৰ গাখীৰ আপোনালোকে যিকোনো পেকেটৰ গাখীৰ ইউজ কৰিব পাৰে আৰু ইয়াত মই কেকটোত আজি ছুইটনাৰ হিচাপে এইটো খেজুৰ বা ডেটছ ইউজ কৰিছোঁ ইয়াত একাপ মই খেজুৰ ইউজ কৰিছোঁ আৰু গ্ৰামত জুখিলে এইখিনি টু ফিফ্টি গ্ৰাম হ'ব খেজুৰত যথেষ্ট পৰিমাণে আইৰণ থাকে আৰু ঠাণ্ডাৰ কাৰণে খুব বেষ্ট হয় খেজুৰটো এতিয়া প্ৰথমতে খেজুৰখিনিৰ পৰা এনেকৈ চিডছখিনি আঁতৰাই খেজুৰখিনি মই সৰু সৰুকৈ চপ কৰি লৈছোঁ এয়া মই গোটেই খেজুৰখিনি চপ কৰি ল'লোঁ আৰু ইয়াত আপোনালোকে খেজুৰৰ সলনি গুড়ো ইউজ কৰিব পাৰিব গাখীৰখিনি ভালদৰে যেতিয়া বইল হৈছে এইখিনি এনেকৈ গৰমে গৰমে ইয়াত বাকী দিছোঁ আৰু এতিয়া এইখিনি প্ৰায় এক বা দুই ঘণ্টাৰ কাৰণে এনেকৈয়ে ৰাখি দিম তেতিয়া খেজুৰখিনিও আগতকৈ ছফ্ট হৈ পৰিব এতিয়া মই প্ৰথমতে কেক টিনটো ৰেডি কৰি ল'ম তাৰ কাৰণে এটা মই এনেকুৱা ৰেক্টেংগল শ্বেপৰ কে'কটিন লৈছোঁ লগতে কেইখনমান বাটাৰ পেপাৰো কাটি লৈছোঁ কেক টিনটোৰ ছাইজত এতিয়া ইয়াত অকণমান ৰিফাইন তেল বা বাটাৰ দি খুব ভালকৈ চাৰিওফালে গ্ৰেজ কৰি লৈছোঁ আৰু এই খেজুৰ আৰু গাখীৰখিনিও এনেকৈ চ'ক কৰি ৰখা প্ৰায় ডেৰ ঘণ্টামান হৈ গৈছে এইখিনি আগতকৈ খুব চফ্ট হৈ গৈছে খেজুৰখিনি আৰু গাখীৰখিনিও ভালকৈ ঠাণ্ডা হৈছে এতিয়া এইখিনি খুব মিহি পেষ্ট এটা হোৱাকৈ মই মিক্সিতে পিচি ল'ম আৰু এই কেকটোত যিটো মিঠা হ'ব মিঠাটো খুব নৰ্মেল হ'ব যদি আপোনালোকে অলপ বেছি মিঠা খাওঁ বুলি ভাবে তেতিয়া ইয়াতে আৰু ওৱান ফ'ৰ্থ কাপ মানে ফ'ৰ টেবুল স্পুন চেনি এনেকৈ পিছা সময়ত দি ল'ব পাৰে মই ইয়াত ব্যৱহাৰ কৰা নাই আৰু এইখিনি মিক্সিত পিছোঁতে খুব যাতে মিহি হয় অলপো গোটা গোটা থাকি নাযায় সেইটো কথা ভালকৈ অবজাৰ্ভ কৰিব তেতিয়া কেকটোৰ টেষ্টৰ লগতে টেক্সাৰটোও খুব ভাল হয় এতিয়া এইখিনি এটা মই ডাঙৰ মিক্সিং বললৈ এনেকৈ উলিয়াই লৈছোঁ লগতে দিছোঁ মই ইয়াত হাফ কাপ ৰিফাইন তেল ৰিফাইন তেলৰ সলনি আপোনালোকে ইয়াতে হাফ কাপ বাটাৰ মেল্ট কৰি তেনেকৈও দিব পাৰে এতিয়া এইখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ ভালদৰে গোটেইখিনি যেতিয়া মিক্স হৈ গৈছে ইয়াত এতিয়া আমি যিখিনি ড্ৰাই ইনগ্ৰিডিয়েণ্ট সেইখিনি এড কৰিম তাৰ কাৰণে এনেকুৱা এখন মই ডাঙৰ চেকনি লৈ লৈছোঁ আৰু ইয়াতে মই প্ৰথমতে ওৱান কাপ আটা দিছোঁ ওৱান টি স্পুন দিছোঁ বেকিং পাউদাৰ আৰু ইয়াতে দিছোঁ মই ওৱান ফ'ৰ্থ টি স্পুন বেকিং ছ'ডা ইয়াত আপোনালোকে আটাৰ সলনি ময়দাও ইউজ কৰিব পাৰে আৰু অকণমান ইয়াতে নিমখ দি দিছোঁ তেতিয়া কেকটোৰ টেষ্টটো বেলেঞ্চ হ'ব গোটেইখিনি ভালকৈ এনেকৈ চালি লৈছোঁ আৰু এতিয়া খুব লাহে লাহে গোটেইখিনি মিক্স কৰি লৈছোঁ এতিয়া ইয়াত মই এয়া ওৱান ফ'ৰ্থ কাপ দৈ ইউজ কৰিছোঁ মানে ফ'ৰ টেবুল স্পুন হ'ব এইখিনি ফ্ৰেছ দৈ ইউজ কৰিছোঁ ইয়াত আপোনালোকে দৈৰ ছাবষ্টিটিউট হিচাপে দুটা কণী ভাঙি তেনেকৈও দিব পাৰে আৰু বেটাৰটো যাতে অভাৰ মিক্স নহয় সেইটো কথা ভালকৈ মন কৰিব কেকৰ বেটাৰটো অকণমান বেছি ডাঠ যেন লাগিলে গতিকে ইয়াতে মই আৰু টু টেবুল স্পুন গাখীৰ দি লৈছোঁ গাখীৰখিনি নৰ্মেল টেম্পেৰেচাৰত থকা গাখীৰ আৰু এতিয়া কেকৰ বেটাৰটো আমাৰ ৰেডি হৈ গৈছে এই বেটাৰটো বহুত বেছি ডাঠো কৰা নাই আৰু খুব একেবাৰে লিকুইডো নহয় এতিয়া লগে লগে কেকৰ বেটাৰখিনি মই কেক টিনটোলৈ বাকী লৈছোঁ আৰু কেকটো আজি মই অ'ভেনত বেক কৰিম আপোনালোকে অ'ভেনৰ সলনি প্ৰেছাৰ কুকাৰ কেৰাহী বা চচপেনতো ইজিলি বেক কৰিব পাৰিব খালী চচপেন বা প্ৰেছাৰ কুকাৰটো খালিকৈ দহ মিনিটৰ কাৰণে প্ৰিহিট কৰি ল'ব এতিয়া মই ওপৰত অলপমান ড্ৰাই ফ্ৰুটছ আৰু সৰু সৰুকৈ খেজুৰ কাটি দি লৈছোঁ আপোনালোকে নিজৰ পচন্দ অনুসৰি ইয়াত যিকোনো ড্ৰাই ফ্ৰুটছ এড কৰিব পাৰে বা একো নিদিয়াকৈ প্লেইনকৈও ৰাখিব পাৰে আৰু এইটো যিহেতু আটাৰ কেক গতিকে বেক হ'বলৈ অকণমান টাইমটো বেছি লাগে মই ওৱান এইটি ডিগ্ৰীত এই কেকটো ফৰ্টি ফাইভ মিনিটৰ কাৰণে বেক হ'ব দিছিলোঁ আৰু মোৰ কেকটো ৰেডি হৈ গৈছে কেকটো আপোনালোকে প্ৰেছাৰ কুকাৰ কেৰাহী বা চচপেনত যদি বেক কৰে তেতিয়া থাৰ্টি মিনিটৰ পিছত এবাৰ চেক কৰি চাব আৰু ঠাণ্ডা হোৱাৰ পিছত কেকটো এতিয়া মই ডি মল্ড কৰি লৈছোঁ যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব লগতে আৰু নতুন নতুন ৰেচিপিৰ ন'টিফিকেশ্যন পাই থাকিবলৈ চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে আজিৰে ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ